আজি মোক কোনে পায় টিকাই আজি আইফোন চলাই গা ওই টিকাই মোবাইল টু লপছ কাগৰ হুমাই দিবি এই ঘৰতে হুমাই দিম এডোখৰ এড্ৰেছ দিছো টিকাই তই কিন্তু কম বস্তু নহয় দেই আঘাত হয় আকনি আরে ভাই সবতে পয়সা দরকার নাইতো মাথা লাগিব মাথা মাথা খটো আর ফ্রিতে আইফোন চলোয়া আইফোন কোনটো মডেল অর্ডার দিছিলি আইফোন 14 প্রো ম্যাক্স এ বাপরে হেতু বহুত দাম নহয় 1.5 লাখ এ বাপরে তই দেখোন কম বস্তু নহয় ফ্রি মাল লাগে তাতে ইমান দামি আর কি ললে ভাই ভাল বস্তু লব লাগে ইনে ফকটিয়াব লৈ লাভ নাই তো প্ল্যানটো যদি সাকসেস হৈ যায় মই এটা লবহে লাগিব মোক ইমান দামি নালাগে 50,000 টকা এটা পালে হৈ যাব আরামসে আকো ডেলিভারি দিয়া মানুহে ফোন কৰিছে নেকি হয় অ হেল্ল মই তোমালোকৰ ঘৰটো কোনডোখৰত আছিলে মই ভালকৈ ধৰিব পৰা নাই নহয় শিৱ মন্দিৰটো পাৰ হওঁ কিমান দূৰ যাব লাগিব দাদা আমি আপোনাক দেখিলোৱে এইফালে চক এইফালে এই গজ্জুবা তলত কটা মই তোমালোকক দেখা নাইচোন আপুনি পোনে পোনে আহি থাককচোন মই আগবাঢ়ি গৈছো বাৰু বৈ ঐ টিকাই তালৈ গ'লে আমাৰ কামটো নিসিজিব নহয় মালটো এডোখৰতে ল'ব লাগিব মালটো ইনেও সেইডোখৰতে ল'ম কি চিনি পোৱা নাই দেখিহে অকণমান আগবাঢ়ি যাওঁ তেনেকে দিগদাৰ নাই বৈ আৰে বগাই তই মোক ইমান অকৰা বুলি ভাবিছ নেকি আইঅ তোক আকৌ অকৰা বুলি কেলে ভাবিম তই ফ্ৰীতে আইফোন 14 প্ৰ মেক্স ল'ব লৈছ তই আৰু অকৰা নাই তই হাত ঘাটৰ চেঙেলি টিকাই কিন্তু মাথাটো বৰ চোকা দে মানিব লাগিব গীতাই নেকি ধাই ধাই আহি আছে ধনী ঘৰ ল'ৰা চাগে দেই 1.5 লাখ টকীয়া মোবাইল অৰ্ডাৰ দিছে তোমালোকে অৰ্ডাৰ দিছিলা নেকি হয় আহক পাৰ্চেলটো এখন নোলোৱা নেকি পইচা লগত অনা নাই নহয় ঘৰতে আছে ঘৰ মুখৰ আগত ল'ম আহক মই যে ইমান দামী মোবাইল কিনা কথা সপোনতো ভাবিব নোৱাৰো দেই 12,000 টকীয়া ঠিক আছে মোৰ কাৰণে টিকাই আজি তোক কোনে পায় বজালি আৰু ৰ নালৈ ল'বলে দে এ ভাইটি পইচাটো লৈ আহকে যোৱা কামো দেৰি হৈছে নহয় বহুত পাৰ্চেল ডেলিভাৰী দিবলৈ আছে পইচাটো আনিমগে পাৰ্চেলটো লৈ লওঁ পাৰ্চেলটো ল'বলৈ দুটামান লাগিছে নেকি এটাই পইচাটো লৈ আহকে আকৌ বগাই তো সিমানক বান্ধতে বহি থাকে যায় মই মোবাইলটো লৈ গৈ আছো আপুনি পাৰ্চেলটো ইয়াক দিয়কচোন মই পইচাটো লৈ আহিছোগে দেই কি মোবাইল অৰ্ডাৰ দিছিলা হয় ইমান দামী আইফোন 14 প্ৰ মেক্স লোৱা ইমান দামী মোবাইল লৈছা যে কি কৰিবানো ব্লগ বনাই ইউটিউবত আপলোড কৰিম আইও সবকে ইউটিউবলৈকে আহিব লাগে ৱাহ বেটা বিহাৰী টিকাই মোবাইল পাই গ'ল টিকাই নিচিনাকে মোৰ এটা ল'বহে লাগিব ৰহ এইৰ সৈতে জুপুকা মাৰি বহিয়ে থাকো বেমাৰী কুকুৰা নিচিনাকে তোমাৰ দেউতাই অইলত কৰে নেকি ইমান দামী মোবাইল লৈছা মোৰ দেউতাই প্ৰফেচাৰ কৰে অ তেতিয়াহ'লে টেনচন নাই তোমাৰ দেউতাই এমাহৰ দৰমহাহে অঁ বক্সটো খুলিছোঁ আকৌ কিছুমানে কয় আইফোন অৰ্ডাৰ দিলে বোলে আইফোনৰ সলনি চাবোনহে সোমাই আহে এ নাই নাই ফ্লিপকাৰ্টে তেনেকুৱা নকয় দেই মোৰ ফ্লিপকাৰ্টৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে দেখোন পইচা আনিবলৈ গৈ লাগিয়ে ধৰিলে দাদা আপুনি এডোখৰত অকণমান বহকচোন দেই মই ফটককৈ পইচাটো লৈ আহিছোঁ আপোনাৰ দেৰি হোৱা নাই জানো তোমাৰ লগত ময়ো যাওঁ ব'লা হে আপুনিও যায় নেকি অঁ এই বেগটো আছে নহয় আকৌ হ'ব মই এডোখৰতে ৰখি আছোঁ যোৱা দেৰি নকৰিবা ফটককৈ লৈ আহা কেনেবাকৈ এইটো বেগ হেৰাবলৈ হ'লে মোৰ চেলমণি বদতি সেইটো বেগতে কিমান লাখ টকাৰ মাল সোমাই আছে ফচকে 1.5 লাখ টকা মাল উলিয়াই দিলোৱে নহয় বহি থাক এতিয়া হামিয়াই হামিয়াই বগাই বৈ মাল পাই গলো মোৰ পেটটো বেলেগ জ্বলা পৰা কৰি আছে সোনকালে যাওঁ বৈ বৈ পেটত কি বুলি কবিগে এতিয়া তই মোৰ লগত আছোন ঐ টিকাই কি কৰ এতিয়া কৰ আহা এনে হাগা লাগিছো যি দেখিছো গৈয়ে যাব এতিয়া আহা অ আংকল আপোনাৰ টয়লেটটো অকণ স্কুল পাই নেকি বেলেগ হাগা লাগিছে তোমালোক দুজনক আগে পিছে এবাৰ দেখা নাই তোমালোকৰ ঘৰ ক'ত আমাৰ ঘৰ তামোলপুৰত আমাৰ ইয়াৰ পৰা ভালেমান দূৰ তোমালোক দুইজনে হাগিবা নেকি অ আংকুল মোৰো হাগিব লাগিছে ইয়াৰ লগতে ময়ো হাগি ল'ম হাগি কিন্তু পানী ভালকে মাৰিবা আৰু ওপৰ চোপা হাগি থৈ নাহিবা অ ঠিক আছে পকৰত গুহ পালৈ মোৰ ঘৰতে উলিয়াবলৈ পালে হেতি দেখিছানে বাৰু এনেই মোৰ আৰু 50টামান পাৰ্চেল ডেলিভাৰী দিবলৈ আছে পইচা আনোগে বুলি কৈ দুইটা লাগি ধৰিলে যে কেছটো কি গৈহে আহো ৰ ঢেক তেৰিকা বেগডালো ইয়াত এৰি থৈ যাব নোৱাৰো নহয় এইটো হেয়ালে গৈল ভাজ পানী মোৰ চেলুমণি বদতি এইবোৰ বৰ জ্বালা আৰু দেই নকৰিলেও নহয় দুখীয়া মানুহ ধনী মানুহবোৰে পইচা দিওঁতে মেলোতে বৰ দেৰি লগাই দেই দুখীয়া মানুহবোৰে ভাল ফোন কৰি দিয়াৰ লগে লগে পইচা লৈ পল্লি মুখত ৰখি থাকিব এ ভাইটি এই পইচা লৈ অহা কামো দেৰি হৈছে নহয় কোন আহিলে এইটো কোননো কি কোননো মই ডেলিভাৰী দিয়া ল'ৰাটো আকৌ বেলেগ ফাল্টু কৰি থাকে দেই
কি ডেলিভারি কি হ ডেলিভারি আপনা লগ মারি ডক দেলা তো গিয়া মোবাইল ল কি হ ডেলিভারি কথা হুদি বলাইছে মু লড়া ল আচলি মুখ না দেখাকে মই 75 বছর পার করিলু ইয়া কবলা হে মু লড়াই অর্ডার দিছে হে লড়াজন কোন হয় আপনা ঘরে যে দব দবকে হুমাইছিলে এডি মুখৰ হাগি বলা আইছে হে এডুটা এডুটা এটা ঘৰ বুলিয়ে কৈছে এডি কিটা কি আপনা ঘরে আছে না হয় আছে হাগি বলা কৈছে কি হল্লু বাইরে আপনাৰ ঘৰ যে লড়াটা হুমাইছিলে কত গল এডি দুটা হাগি বলা হুমাইছে তুমি হাগি বানে কি লেকিন দুকুন ভালে আছে একদম পুনে পুনে গৈ থাকিবা ভাইটি তুমি হুমাই নিদিবা গতে দুটা একেলগে হাগি আছে আজি কালি যে মুখৰ হাগি বলা ইমান মানুহ আহে না বুলি ন কেনেকে কও এ তুলসী হেকটা হাগুরা নহয় চোর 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 কি সু কি সু কইলে এ অনলাইনত বস্তু ল চুরগিতাই হাগি বলা গিছে বলি আমাক থুমাই দিলে এই ভাই লটুক কইছে আমি দুটা বলে তেহতার পাপা আর মাম্মা আর এটু বলে তেহতা ঘর ভালে দিয়া হাতত বাকস এটা লৈ আছে হাগি বলে যাওতে লগত লৈ গৈছে হ্যাঁ কোরা ইয়াতে কোন মানুহে নাই খুড়া ও খুড়া এইটা লাগিব নাই যে দেড় লাখ টাকা মোবাইল চুরি করে হাগি থাকিব না পলাব পায় আপুনি দেখুন কইছে হাগি বলা হুমাইছে বলি এ তোমার পড়া বাসি বলে আমাক থুমাই দিলে পিছফালে দি পলাব পাইছে আগে বাইরে আপনি দাদা লেটিংত হুমাই দেখিছিলে না মোয়ের খন ডকিটা গটা দুইটা একেলগে দপদপকে হাগি বলা হুমাই গল দুইটা একেলগে হাগি বলা যোৱা দেখি মোৰ মনটো মান সন্দেহ হৈছিলে কোনো মই ইমান গুৰুত্ব নিদিলো কি কৰো এতিয়া মই আরে ভাইটি তুমি শেয়ারি নিস্তাকে হুদা পুছা কৰা বন্ধ কৰাও পিছফালে হাবি খনলে বলা পাছে লুকাই আছে থাকে দুইটা ও ভাই ৰাখ ফালে মোৰ পাছে ল বেগটো আছে আপুনি প্লিজ চাব দে পুনা মই ভয় দিছো বেগটো কেন বাকে হেয়া বলে হলে মই মইলু কোনো চিন্তা নকৰবা যোৱা ভাইটি মই আছো তোমাৰ বেগটো একো নহয় 300 টকাৰ বাবে দিনটো পাছে ডেলিভারি দি ফুৰ এনেকুৱা কৰিব লাগে নেকি বাৰু আচ্ছা হনি লৰা দে হেৰুটা গুলি মালবে একদম মাখন টিকাই মাছন মার মুখ ফটো দু কবি মান মার ডেলাক টিকে মোবাইল নু কেন কা ফটো উঠে চাও মা একদম বঢ়িয়া জুই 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 চাও কেন কা ফটো উঠিলে আই ও এটু মইয়ে নে একদম ঝাকাস এব গাই বই বই গই থাকো বই মান টাইম থেকে ডেলিভারি লটা আমাক বিছে আহিবো পায় অ বই বই টিকাই এফলেডি গলে কোন দখত লামকে বাটু চিনি পাও নাই বাটটো চিনি পাওঁ সেইবোৰ হেডেক নাই মাৰক ফুহা একদম জেগা তুলিয়াই দিমগে বগাই যাওঁতে নহ'লে ব্লগ এটাকে বনাই গৈ থাকো নেকি পাগল হৈছ নেকি তই মোবাইলটা চুব ইঞ্চু বুলি ব্লগ বনাবি নেকি অ সেইটো হয় এতিয়া ব্লগ বনালে ফচিব লাগিব আগত ঘৰ পাই লওঁগে তাৰপিছত ব্লগ ফটোশ্বুট পূৰা চলি থাকিব আহা ভাইটি আহা নিচাকে টেনচন নল'বা মই হওঁ না ভাইটিয়ে টিকাৰ মোক চিনি পোৱা নাই মোৰ পৰা পলাই কথা ৰিবি খেদি খেদি মাৰিম আপোনালোকৰ পিছফালখন বৰ জংঘল দেখোন এ মই প্ৰকৃতি প্ৰেমী ৰাইজ এনেকুৱা পৰিৱেশত থাকি মই বেলেগ ভাল পাওঁ খুড়া হেগিটাক বিচাৰি পাম নাই বাৰু কেলে নাপাবা মই আছো ন তোমাৰ লগত এডগিটাক বিচাৰি নাপাব হলে মাটি বিকি হলেও দিব লাগিব মই পইচা কোম্পানীক চিন্তা নকৰিবা ভাইটি তোমাৰ লগত আছেতো টিকাৰাম আহা এতিয়া মানুহে ফোন কৰি কৰি মাথা খাই থাকিব কেনেকে দিমগে এতিয়া পাৰ্চেল ডেলিভাৰী বজেন্দা হেল্ল' বজেন্দা হেল্ল' ভোলা আমাৰ এফাল কেতিয়া পাবিহি পেহীক ব্লগ বনাবলৈ গিম্বাল লাগে আমাৰ কামোৰে পুৰা মোক কামুৰি আছে বজেন্দা বৰাং কথা হ'ল নহয় বেলেগ বিপদত পৰিছো বজেন্দা কি হল তোৰ কানি চাকেলে বজেন্দা ল'ৰা দুটা আইফোন এটা অৰ্ডাৰ দিছে ডেৰ লাখ টকীয়া এতিয়া লৈ মেলি নাপাত্তা হৈ দিলে নহয় ডেলিভাৰীটো ক'ত দিছিলি টেকেলি চুক বজেন্দা পাৰে যদি আহকচোন মোৰ মাথাই কাম কৰা নাই ঠিক আছে দে মই গৈ আছো আপুনি অকণমান সোনকালে হওক মই এজনৰ লগত লগ লাগি তেহেঁতক বিচাৰি আছো ঠিক আছে দে মই গৈ আছো কি হল বজেন্দা টেকেলি চুকত বোলে কোনোবা ল'ৰা দুটা আইফোন এটা অৰ্ডাৰ দিছিলে ডেৰ লাখ টকীয়া এতিয়া পইচা পাতি নিদিয়াকে মোবাইলটো লৈ পলাই দিলে নহয় পেহী মই গৈ থাকো দে আপোনাৰ লগত লেটছ গ'